পরিচয় হোক অপটিমাসৰ সৈতে এটা ডিজিটেল নিউ এজ পাৱাৰ বেকআপ সলিউচন ইনভার্টাৰ লিউমিনাসৰ ফালৰ পৰা যত আছে বহুতো সুবিধা আৰু সফট টাচ বটনৰ সৈতে অপটিমাস এপ ডিডি বা ফ্রন্ট ড্যাশবোর্ড ডিসপ্লেৰ সৈতে চিন্তা চৰ্চা কৰি বনোৱা হৈছে এক ইন্টাৰেক্টিভ এলচিডি পেনেল যিদৰে আপুনি ইজি অপাৰেশ্যনৰ বাবে এডভান্সড উপকৰণত দেখা পায় এতিয়া আৰামেৰে আপোনাৰ সম্পূৰ্ণ পাৱাৰ বেকআপ নিয়ন্ত্ৰণ কৰক অপটিমিজমত সদায় উজ্জ্বল দিশেই দেখা পোৱা যায় তেন্তে ঘৰলৈ আনক অপটিমাস আৰু আনন্দ লওক এক ফ্লেক্সিবল ৰিলায়েবল ইনফৰ্মেটিভ আৰু চিন্তামুক্ত অনুভৱৰ অপটিমিছত আপুনি সংযোগ কৰিব পাৰে বহু ধৰণৰ বেটাৰী যেনে ফ্লেট টিউবুলাৰ আৰু এছ এম এফ অপটিমাছত আপুনি পাব মাল্টিপল আউটপুট ভল্টেজ অপশ্যনছ যাৰ দ্বাৰা আপুনি সহজে চলাব পাৰিব যেনে জুচ মিক্সাৰ গ্ৰাইণ্ডাৰ আৰু হেয়াৰ ড্ৰায়াৰ সমানে সমানে অপটিমাছ যথেষ্ট বিশ্বাসযোগ্য ইয়াক বনোৱা হৈছে দীঘলীয়া সময়লৈ চলিবৰ বাবে ইনভাৰ্টাৰে কাম নকৰিলে বাইপাছ ছুইচে ইয়াক সুনিশ্চিত কৰে যাতে মেইনছৰ দ্বাৰা পাৱাৰ ছাপ্লাই লাভ কৰি থাকে ইণ্টাৰেক্টিভ এল চি ডি ডিছপ্লেয়ে আপোনাৰ পাৱাৰ বেকআপ নিয়ন্ত্ৰণৰ বাবে আৱশ্যকীয় সকলো তথ্য প্ৰদান কৰে মেইনছ অন ইক' বা ইউ পি এছ মুড ছিলেকশ্যন বাৰ্ডছে বেটাৰী চাৰ্জিং আৰু ডিচাৰ্জিঙৰ ষ্টেটাছ প্ৰদৰ্শন কৰে ই ওপৰলৈ বাঢ়ে যেতিয়াই চাৰ্জিং বাঢ়ে আৰু তললৈ যায় যেতিয়া পাৱাৰ কাটৰ সময়ত বেটাৰী প্ৰয়োগ কৰা হয় চাৰ্জিং আৰু ডিচাৰ্জিঙৰ সময় প্ৰদৰ্শন কৰে আৰু ইনভাৰ্টাৰত পাৰ্চেণ্টেজ লোড কিমান আছে ফল্ট ইণ্ডিকেটৰ অপটিমাছৰ পিয়'ৰ ছাইন ৱেভ আউটপুটে আপোনাৰ ছেঞ্চিটিভ উপকৰণসমূহ সুৰক্ষিত ৰাখে য'ত বাহিৰা ডি চি ফিউজে সুৰক্ষিত কৰে বেটাৰীৰ ৰিভাৰ্চ বেটাৰী কানেকশ্যনৰ সময়ত যদিহে আপোনাৰ ক্ষিপ্ৰ বেটাৰী চাৰ্জিঙৰ প্ৰয়োজন আছে তেন্তে প্ৰদান কৰা এম্পিয়াৰ ৰেঞ্জ নিৰ্বাচন কৰক ইনভাৰ্টাৰৰ বেষ্ট পাৰফৰ্মেঞ্চৰ বাবে অপটিমাছৰ সৈতে লিউমিনাছ টিউবুলাৰ বেটাৰীহে প্ৰয়োগ কৰিব এয়া সকলো এক ইণ্টেলিজেণ্ট আৰু কম্পেক্ট ডিজাইনত আহে যি আধুনিক দৃষ্টিকোণৰ লগতে ইঞ্জিনিয়াৰো হয় সেইবাবে পাৱাৰ কাটৰ চিন্তা বাদ দিয়ক আৰু ঘৰলৈ আনক লিউমিনাছৰ অপটিমাছ ছিৰিজৰ ইনভাৰ্টাৰ